তোর নিচে না অবন্ত শঙ্করজিৎ কৃপাকে 100 নাকি বাল সাল্লা ফটুয়া নিকাল মানের সালে খোপড়ি তোর খোপড়ি তোর সালে তাসমন মোটামুটি ডাঙি ধরিছো ইয়াতে তো মই আশা করছো যে এইটোর ভিডিওর পর কোনো যাতে বিয়া না পায় নিউজ চ্যানেল বিলাকে তো অকল পয়সার কারণে অকল টিআরপির কারণে এইবিলাক নিউজ দি আছে অকল Why, Dada? Why? This is business! So, hi and namaskar, welcome back to my YouTube channel. So, ekhan viral biya gloy pura bidar kosoli ase pura samajik maitomot ji hok tor social media facebook hok youtube hok pura bidar kosoli ase pura ekdom facebook khulibo nowar hoisu ekdom mane ki koru facebook khulile ekhon biyar ki youtube khulile ekhon biyar ki asolote amar jiblak news channel ase assamor jiblak news channel ase he bilake pura ekdom bitorko মানে কি করছে এইখন তো এইখন পুরো একদম ফেসবুক খুললে ইউটিউব খুললে এইবিলাকে এখন বিয়া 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 তো মোর মতামতখিনি মই যিখিনি কম কম মই ইয়াত ল'ৰাৰ ভুল আছে নে ছোৱালীৰ ভুল আছে মতলব মানে দৰাৰ ভুল নে কইনাৰ ভুল ভুল দুয়োটাৰে আছে তো মই এতিয়া এটা চাৰ্চ কৰিম টাইমেট এই যিটো টাইম এইট যিটো নিউজ আছে নিউজ চেনেল আছে ইয়াত গতিকে আছো আপোনালোকে চাওক মই দেখাই দি আছো যিটো টাইম এইট যিটো নিউজ আছে পুৰা একদম মানে পুৰা একদম দেখিবই নোৱাৰে অকল এই যে বিয়াক লৈ ভিডিঅ' অকল বিয়াক লৈ ভিডিঅ' আপোনালোকে দেখাই আছো মই বর্তমানে এইটো চলি আছে ট্রেন্ড চলি আছে শ্যাম্পু ক্লিনিক সরি ক্লিনিক প্লাস নয় এ মুসে সুপারি নিকাল কে বাত কর রে বাবা এ ইসকে সানসিল্ক শ্যাম্পু সানসিল্ক শ্যাম্পু তোর ভনেরে ইউজ করে তোর ভনেরক দিবি আর এতিয়া বর্তমান ভাইরাল হয়েছে তোরা কিছুমান ফটো যেগুলো সেটিং সেট করেছে চাট করেছে হোয়াটসঅ্যাপ যেগুলো চাট করেছে তো এগুলো পুরা ভাইরাল হয়ে আছে তো মই দেখাই আছো মোৰ ওচৰত এই বস্তুটো দেখাই আছো বৰ্তমান চাউলটো দিয়া নাই সেইটো চাওক আপোনালোকে সেইটো চাওক বৰ্তমান পুৰা একদম ভাইৰেল একদম তো খুলিব নোৱাৰিছো এখন খুলিব এখন ফেচবুক হওক ইউটিউব হওক খুলিব নোৱাৰো অকল এইবিলাক বিতৰ্ক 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 আৰে হৈছে কিমান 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 বিতৰ্ক কৰিবা হে মোৰ মতামত যোৱা কেইদিনৰ পৰা এখন বিয়াক লৈ বুঢ়া বিতৰ্ক চলি আছে তো হ'ল তো ছোৱালীজনীয়ে কৈছে ল'ৰাজনক কৈছে তো বিয়া ফোন কৰোঁতে কিবা আচলতে ভুল দুজনেৰে আছে এটা ইউটিউবৰ এটা নাম আছিল এটা ইউটিউবাৰে কিবা নাম আছিল মই নামটো পাহৰিলোঁ চেনেলটোৰ নামটোও পাহৰিলোঁ যদি হয় মই তেওঁৰ পিছত দেখাই দিম আপোনালোকক বিয়াই তো সেইটো ল'ৰাই তাই একচুৱেলি অলপ ডাঙৰ ইউটিউবাৰ হয় ডাঙৰ ইউটিউবাৰ চাই পায় আজিকালি ডাঙৰ ডাঙৰ সৰু ইউটিউবৰ কোনো নাই আমি একেটাই তো তাক মই ডাঙৰ বুলি কৈছোঁ মানে তাৰ দুই লাখতকৈ বেছি ছাবস্ক্ৰাইবাৰ আছে তো তাই বোলে ৰিচাৰ্জ কৰিছে এইটোৰ ওপৰত ৰিচাৰ্জ কৰি বোলে এটা বোলে কৈছে যে আচলতে ভুল বোলে কইনাজনীৰ তাই ৰিচাৰ্জ কৰি বোলে কৈছে কইনাজনীৰ গাত ভুল আছিল এটা কথা হওঁতে মই কইনাজনীৰ হৈ কোৱাও নাই মাত মতা নাই মই ল'ৰাজনীৰ হৈ মাততা নাই মই যাক বিতৰ্ক চলি আছে সেইটো কাৰণে মই জাষ্ট মোৰ কথাখিনি দাঙি ধৰিছোঁ আচলতে ফুল ল'ৰাৰো আছে ছোৱালীৰো আছে ফুল দৰাৰো আছে কইনাৰো আছে তো এখন হাতেৰে কেতিয়াও হাত চাপৰি কি নহয় দুখন হাত লগ লাগিলেহে হাত চাপৰি কি হয় আৰু তেতিয়াহে শব্দটো হয় এখন হাতেৰে কেতিয়াও শব্দ নহয় দুখন হাত লগ লাগিলেহে শব্দ হয় এইটো আপোনালোকে মনত ৰাখিব দুখন হাত যেতিয়া লগ লাগিব তেতিয়া শব্দ হয় ফুল দৰাৰো আছে কইনাৰো আছে তো যোৱা কেইদিনৰ আগত পৰা এইখনলৈ ভাইৰেল তই জোৰোণত কি কাপোৰ দিছ কি ভিক্ষাৰীৰ দৰে কাপোৰ দিছ কিন্তু এতিয়া এখন পূৰা ভাইৰেল ফটো এখন ল'ৰাৰ কি হৈ আছে য'ত নেকি আপোনালোকক দেখুৱালোঁ ইমান ভালকৈ দেখুৱাব নোৱাৰোঁ আপোনালোকক মই দেখাইছোঁ এখন যোৱা ফটোখন পূৰা এয়া দৰাই কৰা এছ এম এছ মই বিশেষকৈ ভালকৈ নাজানো তথাপিও কৈছোঁ এই বৰ্তমান এইখন বস্তু বৰ্তমান পূৰা ভাইৰেল হৈ আছে যে ইয়াত কৈছে যে ৰেড কালাৰৰ নাইট পিন্ধিলে ৰেড হট চিলি হৈ উঠিবা বৰ্তমান এইখন পূৰা একদম পূৰা ভাইৰেল হৈ আছে তো আৰু কিবা কিবি ফটো একদম ভাইৰেল হৈ আছে
তো বিশেষকে আৰু কিবা কিবি ভাইৰেল হৈ আছে যি নহওক, তো এইবিলাক পুৰা ভাইৰেল হৈ আছে। তো তো আপোনালোকে দেখিলে যে পুৰা একদম ভাইৰেল, বৰ্তমান এইখন ভাইৰেল হৈ আছে, ল'ৰাৰ যিখন চেট মানে হোৱাটছএপত চেট কৰিছে একদম বৰ্তমান পুৰা ভাইৰেল হৈ আছে। মানে কি ক'ম আৰু, বৰ্তমান ফেচবুক ইউটিউব খুলিব নোৱাৰে, অকল বিয়া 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 আৰু হৈছে হৈছে, কিমান ন লাগি থাকিবি, কিমান ন কি কৰিবি, হৈছে একদম ভিতৰকো বাদ দিয়া। মোৰ কথা হৈছে এইটো, ফুল দৰাৰো আছে, মানে দৰাৰো আছে কইনাৰো আছে, ফুল দুয়োটাৰো আছে। অকল যে আপোনালোকে যে দৰাখন দৰাক কি কৰি লৈছে বা ছোৱালীখিনি কি কৰি লৈছে এইটো নহয়, ফুল দুয়োটাৰো আছে, তো যাৰ কাৰণে লৈছে। আৰু কিছুমানেতো পুৰা একদম কি কৰি আছে, আৰে হৈছে যদি আপোনালোকৰ আপোনালোকৰ কেতিয়াবা এনেকুৱা এটা কিবা ঘটনা আহে, তেতিয়া যদি কোনোবাই যদি এনেকৈ কি কৰে তেতিয়া আপোনালোকক কেনেকুৱা লাগিব। আপোনালোকক কৈছোঁ যিজনে এইবিলাক বৰ্তমান বহুত শ্বেয়াৰ কৰি আছে, নিউজ চেনেলবিলাকতো বাদ দিয়া, এইবিলাকৰ কথা বাদ দিয়া, এইবিলাকতো পইচাৰ কি, পইচাৰ পইচাক লৈ মতলব, নিউজ চেনেলবিলাকে অকল পইচাৰ কাৰণে এইবিলাক কাম কৰি আছে। এখন বিয়াক বোলে বিতৰ্ক ইমান বিতৰ্ক কৰিব নালাগে, বেলেগ নিউজটো বাদ দিয়া। মই নিউজ লাইভৰ কথা কৈছোঁ, নিউজ লাইভতো এনেকুৱা কি নাই, এইটো এইবিলাক নিউজ নাথাকে, ঘাটিয়া নিউজ, টাইম এইট, এন কে টিভি আৰু আছে কেইটামান, অকল এইবিলাকে নিউজ দি থাকে। মই বুজি নাপাওঁ কি হয় এইবিলাক এনেকুৱা নিউজ দি থাকে। আৰে ভুল ল'ৰাৰো আছে, দৰাৰো আছে, কইনাৰো আছে, তাতে ইমান বিতৰ্ক কৰিবলগীয়া কি নহয় নহয়। এতিয়া যদি কিবা হয়, যদি ছোৱালীজনীয়ে যদি ছুচাইড কৰে তেতিয়া কোনে কি হ'ব, দায়ী কোনে হ'ব, আপোনালোকে দায়ী হ'ব? ইমান কি কৰিব নালাগে, এজন ছোৱালীক ইমান সাজিষ্ট কৰিব নালাগে। এতিয়া আপোনালোকে দেখিছেনে কেনেকৈ এতিয়া ল'ৰাৰ কিখিনি ভাইৰেল কি হৈ আছে, কেইদিন আগতেতো পুৰা একদম ল'ৰাজন ল'ৰাজনে একদম পুৰা তাৰ এছ এম এছখিনি ডিলেট মাৰি মানে তাৰ এছ এম এছখিনি দেখাই আছিল। তো মই মোটামুটি মই দাঙি ধৰিছোঁ, মই কাৰো পক্ষত থিয় দি অহা নাই, মই ল'ৰাৰ পক্ষতো থিয় দিয়া নাই, ছোৱালীৰ পক্ষতো থিয় দিয়া নাই, মই মোৰ জাষ্ট মোৰ মোটামুটি দাঙি ধৰিছোঁ ইয়াত, বাছ এইটোৱে। আৰু শংকৰজিৎ মানে কিবা এটা ইউটিউব চেনেল আছিল, 2 লাখ ছাবস্ক্রাইবার আছে, তাই কালি ডাইরেক্ট কৈছে এইটো বোলে ছোৱালীৰে ভুল, তই এক নম্বৰ মূৰ্খ, তই এক নম্বৰ মূৰ্খ। শংকৰজিৎ কিবা কিবা ইউটিউব চেনেল আছিল, মই নামটো ভালকৈ পাহৰিলোঁ, কালি দেখিছোঁ মই, পাইছোঁ মই ভিডিঅ'টো, সেইটো চাইছোঁ, তাই বোলে ৰিচাৰ্জ কৰিছে, এইটোৰ ওপৰত বোলে ৰিচাৰ্জ কৰিছে, কথা ক'ব আহে তোৰ নিচিনা অভদ্ৰ শংকৰজিৎ, কিবা কেকচন নেকি বাল চাল্লা ফটুৱা নিকাল, তই কি জান ৰে, তই কি জান, তই কি জান, হা কথা ক'ব আহা, তই ইয়াৰ বোলে এইবোৰ ৰিচাৰ্জ কৰ, ৰিচাৰ্জ কৰিবলৈ দেখিছে বোলে ছোৱালীৰে হ'ল, অঁ তই কি অকল টকা যিবিলাক টকা আছে সেইবিলাকক সেইবিলাককে ছাপোৰ্ট কৰা নেকি, আগতো তোমাৰ ভিডিঅ' দেখিছোঁ অকল টকা টকাবোৰক ছাপোৰ্ট কৰা। আৰে ভুল দুয়োটাৰে আছে, দৰাৰো আছে কইনাৰো আছে, সেইটো কাৰণে পুৰা বিতৰ্ক জ্বলি আছে। আৰু আপোনালোকক হাত জোৰ কৰি গৈছোঁ এটা অনুৰোধ, আপোনালোকে বেছিভাগ শ্বেয়াৰ নকৰিব, যদি এনেকুৱা ভিডিঅ' আহে আপোনালোকে কি কৰি নাযাব, কাৰণ এখন বিয়াক লৈ বিয়া বিয়াখনলৈ ইমান বিতৰ্ক নহয়, কাৰণ ছোৱালী যদি কিবা এটা কিবা কৰে। তো জাষ্ট মই মোটামুটিকৈ দাঙি ধৰিলোঁ, তো কিছুমানেতো এই ভিডিঅ'ৰ কিছুমানেতো বিয়া পাব, তো বিয়া পাব লাগে একো নাই, মই জাষ্ট মই মোটামুটিকৈ দাঙি ধৰিছোঁ। আৰু শংকৰজিতক মই কৈছোঁ তুমি ভালকৈ ভাল জানি জানি যে ভালকৈ চাব লাগে, এটা বস্তু চাব লাগে, তাৰপিছতহে কথাখিনি ক'ব লাগে, ভিডিঅ' বনাব লাগে। তুমি নজনাৰ আগত যিকোনো বস্তু এটা ভালকৈ নজনাৰ আগত তুমি ডাইৰেক্ট কৈ চাই কৈ দিয়া দিয়ক, সেনেকৈতো নহয় না, সেনেকুৱাতো নহয়, সেনেকুৱা কথা নহয়। মই আগৰ প্ৰায় জানো, মই এতিয়াৰ পৰা বিতৰ্কটো সৃষ্টি হৈছে, তেতিয়া মই এটা জানো, ভুল দুয়োটাৰে আছে, দুখন হাত লগ লাগিলেহে শব্দ হ'ব, এখন হাত কেতিয়াও শব্দ নহয়, এইটো মনত ৰাখিব আপোনালোকে। তো যি কি নহওক, আপোনালোকে বৰ্তমান দেখি আছে ফেচবুক খুলিব নোৱাৰোঁ, ফেচবুকটো খুলিলে অকল ভাইৰেল ভাইৰেল বিয়া ভাইৰেল বিয়া ভাইৰেল। তো যি কি নহওক, মই জাষ্ট মই মোটামুটি দাঙি ধৰিছোঁ ইয়াতে, তো ইয়াত মই আশা কৰিছোঁ যে এইটোৰ ভিতৰৰ পৰা কোনোবাই যাতে বিয়া নাপায়, কোনো যাতে কি নহয়।
তো মই এতিয়া নকওঁ যে আপোনালোকক যে লাইক কৰিব কমেন্ট কৰিব বাছ এইটো কম আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ মতামতটো কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু ৰাতি হ'ল এই ভিডিঅ'টো মই ৰাতি শ্বুট কৰি আছোঁ যিহেতু ভাবিছোঁ নবনাওঁ বুলি কিন্তু উপায় নাই বনাবলগা বাধ্যত পৰিছোঁ তো যি কি নহওক আজিৰ ভিডিঅ'টো আছিলে এইটো আৰু নেক্সট ভিডিঅ'ত লগ পাম তো আজিলৈকে বাই বাই টাটা নেক্সট ভিডিঅ'ত পুনৰ লগ পাম নতুন একটা টপিকৰ সৈতে নতুন একটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম গুড নাইট।